ঐ তই যে কিবা এটা কামৰ কথা কৈছিলি, কি হ'ল? কামটো খবৰে পোৱা নাই একো এতিয়ালৈ, কি বা হয় নাজানো আৰু। ঐ এজনী মৰমী দেখোন, ক'ত দেখিলি গোটেই মৰমী? ৰাহুল দা কি খবৰ? ভালেই দিয়া, তোমাৰ? মোৰো ভালেই দিয়া। গুৱাহাটীৰ পৰা কেতিয়া আহিলা? কালি আহিলোঁ। এতিয়া ক'ৰবালৈ যোৱা? দীপক দাহঁতৰ ঘৰৰ পৰা আহোঁ ৰ'বা, তেওঁতো মোক নামাতেই, আৰু জোনটিৰ লগতো মোৰ এটা কথা আছে। ঐ তোৰ মৰমীক কিয় নামাতো? নাই এনেই একো নাই। ৰাহুল দা তোমালোকে বহা, মই যাওঁ। যা। ঐ তোৰ কি হ'ল? নাই ব'ল দোকানৰ পৰা গৈ আহোঁ। ব'ল অঁ মৰমী দেখোন, ভালনে তোমাৰ? ভালেই দিয়ক। বহুত দিন হ'ল তোমালোকৰ মাকো লগ পোৱা নাই। আচলতে ওলাই যোৱাও নহয় যে, আজিকালি মানে ঘৰতে বহুত কাম, সেইকাৰণে ওলাই যাব পৰা নাই, তুমি ল'ব নাপাওঁ আৰু। অ' মায়ে কিবা এটা দি পঠাইছিলে। ভালে আছে না? ঠিকে আছে, এই তোমালোকে কথা পাতা, মই ঘৰত দীপক দাই আজিকালি কি কৰে? গাঁৱতে টিউশ্যন কৰে। তই আজি হঠাতে দাদাৰ কথা সুধিলি যে। কিয়, সুধিব নাপায় নেকি? পায় পায়, কিয় নাপায়? দাদাও তোৰ কথা সোধে মাজে মাজে। আজি দীপক দাক লগ পালোঁ জাননে, মোক মাতেই নিদিলে। হ'ব দে, সি অলপ তেনেকুৱাই। ঐ তোক কথা এটা কওঁনে? ক। তোক দাদাই এতিয়াও বহুত ভাল পায়। অঁ দীপক দা কোৱা। তোমাৰ লগত মোৰ কথা এটা আছিলে। কোৱা আকৌ। অলপ বহি লৈ বোলাচোন। বলা, তুমি কিবা এটা কম বুলি কৈছিলা নহয়, কোৱা। তোমাক কম বুলিতো ভাবি আছোঁ ৰ'ব। কোৱা আকৌ। মই তোমাক ভাল পাওঁ। দীপক দা তুমি পাগল হৈছা নেকি? ভাল পাওঁ বুলি ক'লে ভাল পোৱা নহয় বুজিছা? তোমাৰ দৰে বেকাৰ ল'ৰা এটাক ভাল পাই মোৰ জীৱনটো ধ্বংস কৰিব নোৱাৰোঁ। আজিৰ পৰা মোক মাত দিবলৈ চেষ্টা নকৰিবা। হেল্ল' ক। নাই অঁ সেইবিলাক কথা নহয়, নাই নাই পিছত কৈ আছোঁ তোক, পিছত লগ পালে কৈ আছোঁ তোক। তই ক'ত আছ? ঠিক আছে, আহি পেলাই লগ কৰিব একবাৰ। অঁ হ'ব দে, ইমান দুখ কৰিব নালাগে, যি হ'ল হ'ল আৰু। নহয় বে, মই তাইক বহুত ভাল পাইছিলোঁ মানে, তাই যে এনেকুৱা মই ভবা নাছিলোঁ। বুজিব ৰ, একদিন চব ঠিক হৈ যাব চাবি, তেতিয়া সি নিজে ঘূৰি আহিব। ব'ল যাওঁ, ব'ল। ঠিক আছে। সেইদিনাখন মোৰেই ভুল আছিল জাননে, মই যদি দাদাৰেক এনেকৈ নক'লোঁ হয় এতিয়া চাগে তেনেকুৱা নহ'লে হয়। দীপক দা আই এম চৰি দীপক দা, মই তোমাক সেইদিনাখন সেনেকৈ ক'ব নালাগে। হ'ব দিয়া, চৰি ক'ব নালাগে। তাৰমানে তুমি মোক মাফ কৰি দিছা? ক্ষমা কৰিছোঁ তোমাক। তাতে কথা পাত, মই ভিতৰলৈ যাওঁ দেই। ঠিক আছে। মই সেইদিনা বহুত ভুল কৰিলোঁ, মই তোমাক তেনেকৈ ক'ব নালাগিছিল। নাই দিয়া, এইটো বেকাল বেকালৰ কোনে তেনেকুৱা একচেপ্ট কৰিব, সেইটো হয় চবেই, একো ডাঙৰ কথা নহয়। তুমি মোক এতিয়াও ভাল পোৱা নাই? সেইবোৰ এতিয়া বাদ দিয়া, মই আগত যেনেকুৱা আছিলোঁ এতিয়াও তেনেকুৱাই আছোঁ। মই তোমাক ভাল পাওঁ। মই একো দেখা নাই দেই। অ' মৰমী, অ' চৰি, বৌক আমাৰ ঘৰলৈ কেতিয়া একেবাৰে আহিবা? অ' দাদা, এইবাৰ কিন্তু মোক শ্বপিং কৰাব লাগিব, নহ'লে মই ঘৰত কৈ দিম। বাৰিষাৰ বৰষুণে যা চুই
বৰষুণে যায় চুই যায় মোৰে হিয়া জীপাল হয় মোৰে হিয়া উভতি চাই ৰয় মিলনৰে ক্ষণ অ বাৰিষাত বৰষুণে যায় চুই যায় মোৰে হিয়া দীপক দা কি খবৰ দীপক না ৰাহুল এই মই এফালে চাই দিলোচোন এইখিনি আছিল নেকি অ' গুৱাহাটীৰ পৰা কেতিয়া ঐ তোক কথা এটা কওঁ নে ক তোক দাদাই বহুত ভাল পায় দীপক দাই আজিকালি কি কৰে গাঁৱতে টিউচন কৰে কাম বিচাৰি আছে পোৱা নাই আৰু এবাৰ এইটোৱে ঐ তই আজি হঠাতে দাদাৰ কথা সুধিলি যে হাঁহিটো কমাই লওঁ ক'লে মোৰ কথা ক'লে দীপক ঐ তোক কথা এটা কওঁ নে ক তোক দীপক দাদাই বহুত ভাল পায় কি হোৱা নাই একচুৱেলি মই তোমাক ভাল পাওঁ নাই শুনে শুনে শুনে